এটা ভাল খবৰ বৰ্তমান আহিছে, সফলভাৱে সম্পন্ন হৈছে। এতিয়া সমগ্ৰ অসমবাসীয়ে প্ৰাৰ্থনা কৰি আছিল, এটা খুব এটা ভাল ৰিজাল্ট আপোনালোকে পাইছে, কি ক'ব এই মুহূৰ্তত? এতিয়া কয় নহয় প্ৰাৰ্থনাত বোলে বহুত শক্তি আছে, সেইটো আজি অসমবাসী প্ৰাৰ্থনা আৰু মোৰ আমাৰ পৰিয়ালৰ আমাৰ প্ৰাৰ্থনাই আজি মানে এইটো দেখাই দিলে কিয় এইটো মানে প্ৰাৰ্থনাত শক্তি আছে বুলি কয় ন, সঁচাকেই শক্তি আছে। আমি ভাল পাইছোঁ আৰু সোনকালে মোৰ ভাইটি আগৰ দৰে মানে দৌৰিব পাৰিব, খোজকাঢ়িব পাৰিব, আগবাঢ়িব পাৰিব লাইফত, এনেকুৱা হৈ যাওক সেইটোৱে আমি বিচাৰোঁ। নিশ্চয় আমি প্ৰত্যক্ষ কৈছিলোঁ, যি সময়ত অপাৰেশ্যন থিয়েটাৰ লৈ যোৱা হৈছিল বা সেই সময়ছোৱাত আপোনাৰ মাটিয়ে হওক বা আপোনালোকে হওক যথেষ্ট আপোনালোকে প্ৰাৰ্থনা কৰিছিলে, ভগৱান নাম লৈ আছিল, তাৰে এটা ফল আপোনালোকে আজি পাইছে, কি কৈ দিয়া? ভাল পাইছোঁ মানে সেইটো। চিকিৎসালয়ত কথা পাতিছিলে এতিয়া? পাতিছিলোঁ, ডক্টৰ কৈছে ছাকচেছফুলি হৈছে, অপাৰেশ্যন বহুত ভালকৈ হৈছে, একো টেনশ্যন ল'ব নালাগে বুলি কৈছে। হয়, এই মুহূৰ্তত সেইটোৱে ভাল খবৰ যে বৰ্তমান যিহেতু সকলোৱে আশংকা কৰি আছিল আৰু বৰ্তমান সময়ত যিহেতু অস্ত্ৰোপচাৰ হৈ গৈছে, জটিল অস্ত্ৰোপচাৰ হৈ গৈছে আৰু এটা দীঘলো অস্ত্ৰোপচাৰ হৈ গৈছে, কিন্তু বৰ্তমান সময়ত আমি দেখিছোঁ যে সুচাৰুৰূপে সম্পন্ন হৈছে, সফল হৈছে বুলি কোৱা হৈছে। মাতৃগৰাকী আছে, আমি মাতৃগৰাকী প্ৰতীক্ষা ল'বলৈ চেষ্টা কৰিম, যথেষ্ট উৎকণ্ঠাত আছিলে, তেখেতে যথেষ্ট প্ৰাৰ্থনা কৰি আছে, কিন্তু ছাকচেছফুল হ'ল। মোৰ লগত এতিয়া মাতো লগালে ল'ৰাটো আৰু ডক্টৰ কৈছে আগফালে আৰু থিয় হ'ব কালি পাবনে বহাও দিব ল'ৰাটোক। আমি এইটো ৰাইজেবাসী কৈছোঁ আপোনালোকে সেৱাটো আমাৰ ল'ৰাটোক সম্পূৰ্ণ মানে চাপ দিলে, সেইটো একদম মানে আমি বহুত খুচি হৈ আছোঁ যে মনটোত কি ল'ৰাটো হেৰি হ'ল আজি আমাৰ মানে ছাকচেছফুল হৈ গ'ল ল'ৰাটো অপাৰেশ্যনটো। আপুনি কথা পাতিছিলে? অঁ, মই পাতিছিলোঁ কথা ল'ৰাটোক, ল'ৰাটোক মোক বিচাৰিছিলে, মই গৈ মাতি মায়ে বোলে তেওঁ মই বোলে ঠিকে আছোঁ বোলে ল'ৰাটো কৈছে। তাহাঁতৰ কাম মানে এই তাহাঁতৰ ধন্যবাদ, তাহাঁতৰ গোটেইকেইটা কাৰণ তাহাঁতৰ কাৰণে আজি মোৰ ল'ৰাটো আজি ধৰি লওক অপাৰেশ্যনটো ছাকচেছফুল হ'ল। মই চবক মানে সেৱা একদম মানে ধন্যবাদ দিছোঁ গোটেই অসমবাসীক। হয়, যিহেতু দেউতাক আছে আমি তেওঁলোকৰ কথা পাতিবলৈ চেষ্টা কৰিম। যথেষ্ট আপোনালোকে উৎকণ্ঠাত আছিল, চাপত আছিল, অৱশেষত ভাল খবৰটো আহিছে, সফল হৈছে বুলি কৈছে, কি ক'ব আপোনালোকে ডিষ্ট্ৰিক্টৰ কথা পাতিলে? আমি এইটো খবৰটো শুনি সুখী আছোঁ। এতিয়া মই শুনিলোঁ ডক্টৰ নিৰ্মল চাহেবালাই ক'লে আপোনাৰ যোনটো আনন্দ শৰ্মা যোনটো অপাৰেশ্যন আছে সেইটো পূৰ্ণৰূপ মতলব এইটো ছাকচেছফুল হ'ল আৰু তাৰ অপাৰেশ্যন কৰি ডক্টৰ যোনটো আছে যোনটো মেইন ডক্টৰ যোনটো টীম আছে এহেঁতি পূৰা ছেটিছফেকশ্যন হৈছে আৰু পৰহিৰ পৰা এহেঁতি অকণমান তাক বঢ়াবলৈ হ'ব। অসমৰ ৰাইজক কি ক'ব? অসমৰ ৰাইজে আজি আপোনালোকৰ পুত্ৰৰ কাৰণে যথেষ্ট প্ৰাৰ্থনা কৰিছে। আমি অসম ৰাইজকে ধন্যবাদ জ্ঞাপন কৰিছোঁ কি চব আমাৰ এইটো যোনটো আমাৰ যে দুখৰ যিটো ঘড়ী আছিলে যোনটো সংকট আছিলে চব মতলব কোনো প্ৰাৰ্থনা পূজা পাঠ আৰু সেৱক কৰি চবৰ কাৰণে মই ধন্যবাদ কৰিছোঁ। হয়, সেই আছিলে পিতৃ আৰু মাতৃ, তেওঁলোকে এতিয়া যথেষ্ট বৰ্তমান সময়ত উৎফুল্লিত কাৰণ তেওঁলোকে যথেষ্ট উৎকণ্ঠাত আছিল, তেওঁলোকে যথেষ্ট ভয়ত আছিল। আমি সেই দৃশ্য দেখুৱাইছিলোঁ আচলতে কি পৰিস্থিতি তেওঁলোকে থাকিবলগীয়া হৈছিল, মাতৃগৰাকী অহৰহ কান্দি আছিল, তেওঁলোকে যথেষ্ট শংকাৰ মাজত আছিল, কিন্তু এতিয়া অৱশেষত ভাল খবৰটো আহিছে, তেখেতৰ যিটো সন্তান আনন্দ শৰ্মা তেখেতৰ সুস্থ অৱস্থালৈ অহা এটা গতি লাভ কৰিছে, যিহেতু সফল এটা অস্ত্ৰোপচাৰ হৈ গৈছে আৰু ৰাজহাড়ডাল বেয়াকৈ ভাঙিছিল, সেই ৰাজহাড় যিবোৰ ভগা টুকুৰা ইতিমধ্যে স্নায়ুৰ ভিতৰৰ পৰা উলিয়াবলৈ সক্ষম হৈছে চিকিৎসকৰ দলটোৱে, গতিকে অসমবাসীয়ে ইতিমধ্যে প্ৰাৰ্থনা জনাইছিল, আমি মাক দেউতাকক দেখিছিলোঁ যথেষ্ট প্ৰাৰ্থনা কৰিছিল, তাৰে এটা ফল বুলি ক'ব পাৰি। এতিয়া বৰ্তমান সময়ত আনন্দ শৰ্মা সফল অস্ত্ৰোপচাৰ সম্পন্ন হৈ গৈছে, তেখেত বৰ্তমান সময়ত কিছু পৰিমাণে হ'লেও সুস্থ অৱস্থাত আহিছে। যথেষ্ট আপোনালোকে ভয়ত আছিল, চিন্তাত আছিল, এতিয়া ভাল এটা খবৰ পাইছে, কি ক'ব এই মুহূৰ্তত? চবকে ভগৱানক প্ৰথমতে ভগৱানক ধন্যবাদ যে আমি যি বিচাৰিছিলোঁ ছাকচেছফুল হৈ যায় সেইটো ভালকৈ হৈ গ'ল আৰু একো নাই, আৰু চবকে যোনে যোনে ইমান সহায় কৰিলে চবেই ইমান প্ৰাৰ্থনা কৰিলে তাৰ বাবে চবকে ধন্যবাদ কৈছোঁগৈ আহিছোঁ। নিশ্চয় সেয়াই আছিল তেখেতৰ বায়েক, তেখেতৰ বায়েকেও ইতিমধ্যে সকলোকে ধন্যবাদ জনাইছে কাৰণ অসমবাসীয়ে ইতিমধ্যেই আনন্দ শৰ্মা আক্ষয়কৰ কাৰণে যথেষ্ট প্ৰাৰ্থনা কৰিছিল আৰু আমি আশা কৰিছোঁ সোনকালে সুস্থ হৈ উঠক এই ছাত্ৰজন আৰু বৰ্তমান কেইটামান মুহূৰ্তৰ পিছতে তেখেতে যিহেতু এই যিটো অপাৰেশ্যন ৰুম আছে অপাৰেশ্যন থিয়েটাৰ আছে তাত আছে কিছু সময়ৰ পিছতে আৰু 15 বা 20 মিনিটৰ পিছত তেখেতক যিটো ICU ইয়ালৈ লৈ অনা হ'ব আৰু তাতে পৰৱৰ্তী চিকিৎসা চলিব, কিন্তু কোনো লোককে লগ কৰিব দিয়া নিদিয়ে কাৰণ এটা দীঘলীয়া অপাৰেশ্যন হৈছে, তেখেতৰ ইনফেকশ্যন কিছু ভয় আছে, গতিকে এই মুহূৰ্তত কাকো লগ কৰিবলৈ দিয়া নহয়, কিন্তু ভাল খবৰ এইটোৱে যে আনন্দ শৰ্মা সকলো উৎকণ্ঠাই ৰৈছিলে, তেখেতৰ সফল অস্ত্ৰোপচাৰ সম্পন্ন হৈ গৈছে। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।